নহলে মানুহে কব ই মোৰ ধৰ্ম নহয় ইয়াক মাৰি পেলা, ই মোৰ ধৰ্ম নহয় ইয়াক শেষ কৰি পেলা। আৰু যিমান দিনলৈ হিন্দু থাকিব সিমান দিনলৈ পৃথিৱীত অহিংসা থাকিব, সিমান দিনলৈ মানুহৰ মাজত ভাল পোৱা থাকিব, ইজনে সিজনক আলিংকন কৰাৰ ক্ষমতা থাকিব। নহলে মানুহে কব ই মোৰ ধৰ্ম নহয় ইয়াক মাৰি পেলা, ই মোৰ ধৰ্ম নহয় ইয়াক শেষ কৰি পেলা। হিন্দুৱে কব যে নহয়, গোটেই পৃথিৱীখনেই মোৰ আৰু এই পৃথিৱীত সকলোৱে বাস কৰিব। আৰু যিমান দিনলৈ হিন্দু থাকিব সিমান দিনলৈ পৃথিৱীত অহিংসা থাকিব, সিমান দিনলৈ মানুহৰ মাজত ভাল পোৱা থাকিব, ইজনে সিজনক আলিংকন কৰাৰ ক্ষমতা থাকিব। আৰু আমাক কোনে হিন্দু হবলৈ শিকাব? এই ধৰণৰ মঠ মন্দিৰৰ মাজত থাকি আমি নিজক হিন্দু হবলৈ শিকিম। নামঘৰত কীৰ্তন ঘোষা শুনি আমি হিন্দু হবলৈ শিকিম। মন্দিৰত বেদ মন্ত্ৰৰে আমি হিন্দু হবলৈ শিকিম। আৰু যেতিয়া আমি হিন্দু বুলি কওঁ, কোনো আমি পন্থাত বিশ্বাস নকৰোঁ, কোনো পন্থা হিন্দু নহয়। হিন্দু মানে এক বিশাল দৰ্শন, যি হিন্দুৱে মাত্ৰ বুজায় যে কেনেকে পৰমাত্মাৰ পৰা জীৱাত্মা আৰু জীৱাত্মা আকৌ পৰমাত্মাৰ শ্ৰীচৰণত উভতি যাব পাৰে। কোনোবাই উপাসনা কৰিব পাৰে, কাৰোবাৰ পন্থা থাকিব পাৰে, কাৰোবাৰ গুৰু থাকিব পাৰে, কাৰোবাৰ পূজা কৰাৰ নীতি থাকিব পাৰে, কাৰোবাৰ নাম ধৰাৰ ব্যৱস্থা থাকিব পাৰে, কিন্তু হিন্দু পন্থ নহয়, হিন্দু পন্থ নহয়, হিন্দু সম্প্ৰদায় নহয়। হিন্দু পৃথিৱীৰ আটাইতকৈ পুৰণি সভ্যতা, আটাইতকৈ পুৰণি। নহলে মানুহে কব ই মোৰ ধৰ্ম নহয় ইয়াক মাৰি পেলা, ই মোৰ ধৰ্ম নহয় ইয়াক শেষ কৰি পেলা। আৰু যিমান দিনলৈ হিন্দু থাকিব সিমান দিনলৈ পৃথিৱীত অহিংসা থাকিব, সিমান দিনলৈ মানুহৰ মাজত ভাল পোৱা থাকিব, ইজনে সিজনক আলিংকন কৰাৰ ক্ষমতা থাকিব। নহলে মানুহে কব ই মোৰ ধৰ্ম নহয় ইয়াক মাৰি পেলা, ই মোৰ ধৰ্ম নহয় ইয়াক শেষ কৰি পেলা। হিন্দুৱে কব যে নহয়, গোটেই পৃথিৱীখনেই মোৰ আৰু এই পৃথিৱীত সকলোৱে বাস কৰিব। আৰু যিমান দিনলৈ হিন্দু থাকিব সিমান দিনলৈ পৃথিৱীত অহিংসা থাকিব, সিমান দিনলৈ মানুহৰ মাজত ভাল পোৱা থাকিব, ইজনে সিজনক আলিংকন কৰাৰ ক্ষমতা থাকিব। আৰু আমাক কোনে হিন্দু হবলৈ শিকাব? এই ধৰণৰ মঠ মন্দিৰৰ মাজত থাকি আমি নিজক হিন্দু হবলৈ শিকিম। নামঘৰত কীৰ্তন ঘোষা শুনি আমি হিন্দু হবলৈ শিকিম। মন্দিৰত বেদ মন্ত্ৰৰে আমি হিন্দু হবলৈ শিকিম। আৰু যেতিয়া আমি হিন্দু বুলি কওঁ, কোনো আমি পন্থাত বিশ্বাস নকৰোঁ, কোনো পন্থা হিন্দু নহয়। হিন্দু মানে এক বিশাল দৰ্শন, যি হিন্দুৱে মাত্ৰ বুজায় যে কেনেকে পৰমাত্মাৰ পৰা জীৱাত্মা আৰু জীৱাত্মা আকৌ পৰমাত্মাৰ শ্ৰীচৰণত উভতি যাব পাৰে। কোনোবাই উপাসনা কৰিব পাৰে, কাৰোবাৰ পন্থা থাকিব পাৰে, কাৰোবাৰ গুৰু থাকিব পাৰে, কাৰোবাৰ পূজা কৰাৰ নীতি থাকিব পাৰে, কাৰোবাৰ নাম ধৰাৰ ব্যৱস্থা থাকিব পাৰে, কিন্তু হিন্দু পন্থ নহয়, হিন্দু পন্থ নহয়, হিন্দু সম্প্ৰদায় নহয়। হিন্দু পৃথিৱীৰ আটাইতকৈ পুৰণি সভ্যতা, আটাইতকৈ পুৰণি। নমস্কাৰ, মই বৰ্ষাৰণী বিষয়া এটা ভাল খবৰ লৈ আহিছোঁ। গুৱাহাটী বিহু সন্মিলনীৰ দ্বাৰা আয়োজিত ঐতিহাসিক লতাশিল বিহুতলীত এই বছৰৰ পৰা সংযোজিত হৈছে মৌ কুঁৱৰী আৰু মৌ কোঁৱৰ প্ৰতিযোগিতা। গুৱাহাটী বিহু সন্মিলনী আৰু টাইমেটৰ উদ্যোগত আয়োজন কৰা এই মৌ কুঁৱৰী আৰু মৌ কোঁৱৰ প্ৰতিযোগিতাৰ নিয়মাৱলীসমূহ টাইমেট চেনেলৰ জৰিয়তে সম্প্ৰচাৰিত হৈ আছে। এই প্ৰতিযোগিতাত প্ৰতিযোগীৰ বয়সৰ ঊৰ্ধ সীমা 13 বছৰ নিৰ্ধাৰণ কৰা হৈছে। গতিকে কণ কণ নাচনী আৰু বিহুৱাসকলে ৰৈ নাথাকিবা দেই, খৰখেদা কৰা, কিয়নো এই প্ৰতিযোগিতাত যোগদান কৰা অন্তিম তাৰিখ হৈছে 10 এপ্ৰিল।